শুন ক শুন আই লাভ ইউ পাগল আবে ইন্টারভেল নহয় এন্ডলে হব থ আসলতে কি জানো ভাল পাবলে প্ৰেমিক প্ৰেমিকা হ'ব নালাগে আত্মাৰ মিলনে যথেষ্ট ভালপোৱাই কেতিয়াও বন্ধুত্বক নুবুজিব প্ৰেমত জেদ থাকে আৰু বন্ধুত্বত সুখ কোনোবা দিনা প্ৰেমে খং অভিমানত এৰি থৈ গুচি যায় আৰু বন্ধুত্বই খং অভিমান সকলো সামৰি বুকুত বান্ধি সাৱতি শুই পৰে গুটি যাব আৰে ফিলিং আহি গ'লতো আহি গ'ল ন তাতে মই কি কৰিব পাৰোঁ ডু ইউ নো আবাউট লাভ এলা জীৱনে আমাক ঠগেছিয়ে বাৰ অ হেল্ল' শুনা এনেকুৱা ভোটকাই মোক একো কৰিব নোৱাৰে মোৰ না দেশী মদ খাবলৈ বহুত মন আছে ছোৱালী তোৰ কাষ নিজে পাইছি যেতিয়া ছোৱালী তোৰ প্ৰেমত ডুবু ডুবু তুমি যদি কোৱা জন্তু আনি দিওঁ কেলা গেলান বাদী আমি প্ৰথম পাইছোঁ দেই পাই হেৰুৱাতকৈ আশাত জীয়াই থকাৰ মজা বেছি আছে এক পক্ষ প্ৰেমেৰে জীৱন জীয়াব নোৱাৰি তিল তিলকৈ মনো মাৰি পেলাব পাৰে যদি ইমানে ভাল পাইছিলা তেনেহলে ইনভিটেশ্যন দিয়া দিনাখন কিয় ৰখোৱা নাছিলা মোক প্লিজ ড্ৰাইভাৰ হিচাপে ৰাখিলোঁ মোক তুমি মোৰ সকলো হ'ব পাৰিবা কিন্তু মোৰ হাজবেণ্ড হ'ব নোৱাৰিবা তোমাৰ মা পাগল তোমাৰ লগৰ পাগল বিকি পাগল ৰাজ পাগল পূজা পাগল আৰু তোমাৰ এই পাগল প্ৰেমিকো পাগল